মই নামৰ ছাত্ৰ ছাত্ৰীসকল প্ৰজ্ঞান বৃত্তি পৰীক্ষা দুহেজাৰ পঁচিছ চনৰ কাৰণে পৰিৱেশৰ কিছুমান প্ৰশ্ন আজি তোমালোকৰ লগত আলোচনা কৰিম আমি প্ৰথম প্ৰশ্নটো চাওঁ অসমৰ মুঠ মাটিকালিৰ কিমান শতাংশ বনাঞ্চলে আগুৰি আছে অপশ্যন ডি আছে পঁচিছ শতাংশ পোন্ধৰ শতাংশ সাতান্নব্বৈ শতাংশ ত্ৰিছ শতাংশ অসমৰ মুঠ মাটিকালি ত্ৰিছ শতাংশ বনাঞ্চলে আগুৰি আছে ইয়াত শুদ্ধ অপশ্যন ডি দুই নম্বৰ প্ৰশ্ন ভাৰতৰ অন্য মানৱ যাদৱ পায়েংদেৱে কিমান চনত পদ্মশ্ৰী সন্মান লাভ কৰিছিল অপশ্যন দিয়া আছে দুহেজাৰ বিছ দুহেজাৰ পঁচিছ দুহেজাৰ পোন্ধৰ দুহেজাৰ দহ যাদৱ পায়েংদেৱে পদ্মশ্ৰী সন্মান দুহেজাৰ পোন্ধৰ চনত লাভ কৰিছিল এইটো হ'ল বি নম্বৰ অপশ্যন তিনি নম্বৰ প্ৰশ্ন শান্তিৰ নবেল বঁটা লাভ কৰা কৈলাশ চত্ৰাৰ্থী কোন দেশৰ নাগৰিক জাপান পাকিস্তান ভাৰত আমেৰিকা ইয়াৰ সূত্ৰটো হ'ল ভাৰত কৈলাশ চৰিত্ৰাৰ্থী ভাৰতৰ নাগৰিক চি নম্বৰীয়াত শুদ্ধ উত্তৰ চাৰি নম্বৰ প্ৰশ্ন ঠেঙাল কছাৰী তলৰ কোনটো উৎসৱ ঠেঙাল কছাৰীসকলে পালন কৰে বুচুডিমা তৰাচিৰা চাংকেন বাইশু ঠেঙাল কছাৰীসকলে তৰাচিৰাত উৎসৱ পালন কৰে বি নম্বৰীয়াত শুদ্ধ উত্তৰ জাতীয় পতাকাৰ দিশ আৰু পষ্টৰ অনুপাত হ'ল টু ইজ টু ওৱান টু ইজ টু থ্ৰী থ্ৰী ইজ টু টু থ্ৰী ইজ টু ফ'ৰ জাতীয় পতাকাখনত দিশ আৰু পোষ্টৰ অনুপাত হ'ব থ্ৰী ইজ টু টু তিনি অনুপাত দুই ইয়াত চি নম্বৰটো শুদ্ধ উত্তৰ ছয় নম্বৰ প্ৰশ্ন অসমত খাৰুৱা তেল প্ৰথমে কিমান চনত আৱিষ্কাৰ হৈছিল অপশ্যন দিয়া আছে ওঠৰশ ছয়ষষ্ঠি ওঠৰশ পঁচিছ ঊনৈছশ আঠাৱন্ন ওঠৰশ চনত ব্ৰিটিছসকলে অসমত প্ৰথম খাৰুৱা তেল ওঠৰশ ছয়ষষ্ঠি চনত আৱিষ্কাৰ কৰিছিল এই নম্বৰটো শুদ্ধ উত্তৰ সাত নম্বৰ প্ৰশ্ন তলৰ কোনখন দেশ ভাৰতৰ সীমাত নাই নেপাল চীন শ্ৰীলংকা ভূটান ইয়াত নেপাল চীন আৰু ভূটান এই দেশকেইখন ভাৰতৰ সীমাৰ লগত লাগি আছে গতিকে শ্ৰীলংকাৰ সীমাত লাগি থকা নাই চি নম্বৰটো ইয়াত আঠ নম্বৰ প্ৰশ্ন ভাৰত ত্যাগ আন্দোলন ঊনৈছশ বিয়াল্লিছ চনৰ কিমান তাৰিখৰ পৰা আৰম্ভ হৈছিল অপশ্যন দিয়া আছে ন অক্টোবৰ আঠ আগষ্ট আঠ জুন ন জুলাই ঊনৈছশ বিয়াল্লিছ চনৰ আঠ আগষ্টৰ পৰা ভাৰত্যাগ আন্দোলন আৰম্ভ হৈছিল বিনম্বৰটো ইয়াত শুদ্ধ উত্তৰ ন নম্বৰ প্ৰশ্ন তলৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত ব্যাঘ্য প্ৰকল্প নাই অপচনটি আছে কাজিৰঙা ৰায়মনা নামেৰি মানাহ ইয়াতে কাজিৰঙা নামেৰি আৰু মানাহ ৰাষ্ট্ৰীয় উদ্যানত ব্যাঘ্য প্ৰকল্প আছে কিন্তু ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানত ব্যাঘ্য প্ৰকল্প নাই তলৰ কোনখন ঠাই অৰুণাচল প্ৰদেশৰ ভিতৰুৱা নহয় বোম জিলা টাৱাং মৌচিৰাং ৰাম ইটানগৰ ইয়াতে আমি যদি চাওঁ বোম জিলা টাৱাং আৰু ইটানগৰ অৰুণাচল প্ৰদেশৰ ভিতৰুৱা হয় কিন্তু মৌচিৰাম ই অৰুণাচল প্ৰদেশৰ ভিতৰুৱা নহয় মচিৰাম আছে মেঘালয় ৰাজ্যত এঘাৰ নম্বৰ প্ৰশ্ন তলৰ কোনটো জনগোষ্ঠীৰ লোক মণিপুৰত পোৱা যায় অপশ্যন দি আছে মনপা কুকি গাৰু খাচী মণিপুৰত পোৱা জনগোষ্ঠীটো হৈ গ'ল আমাৰ কুকি ইয়াতে মনপা পায় অৰুণাচল প্ৰদেশত গাৰু পায় মেঘালয় খাচী জনজাতি লোক পায় মেঘালয় তাৰপিছত কৈছে লক্ত হ্ৰত তলৰ কোনখন ৰাজ্যত আছে মিজোৰাম মণিপুৰ অসম ত্ৰিপুৰা লকট আছে মণিপুৰ ৰাজ্যত ইয়াত দুই নম্বৰটো শুদ্ধ উত্তৰ দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি আমাৰ দেশত মহিলাৰ শিক্ষিতৰ হাৰ মহিলাৰ শিক্ষিত হাৰ আমাৰ কিমান কৈছে সেইটো সেইটো হ'ব আমাৰ অপশ্যন দি আছে এইট্টি টু পাৰ্চেণ্ট ছেভেণ্টি টু পাৰ্চেণ্ট ফ'ৰ্টি এইট পাৰ্চেণ্ট ছিক্সটি ফাইভ পাৰ্চেণ্ট মহিলাৰ শিক্ষিত হাৰ হ'ল ছিক্সটি ফাইভ পাৰ্চেণ্ট দুই নম্বৰটো ইয়াত শুদ্ধ চোধানম্বৰ প্ৰশ্ন বহাগ বিহুৰ ষষ্ঠ দিনটোক কি বিহু বোলা হয় চেৰা বিহু তাঁত বিহু জীয়ৰী বিহু গোঁসাই বিহু বহাগ বিহুৰ ছয় নম্বৰ দিনটোক আমাক কোৱা হয় জীয়ৰী বিহু জীয়ৰী বা চেনেহী বিহু এতিয়া চিনেমটো যেন শুদ্ধ তাৰপিছৰ প্ৰশ্ন বৰ্তমান আমাৰ দেশত সংবিধানৰ স্বীকৃতিপ্ৰাপ্ত মুঠ ভাষা কেইটা আছে অপশ্যন দিয়া আছে আমাক এশ পঞ্চাছ বাইছ তিনিশ পঞ্চাছ আঠচল্লিছ সংবিধানৰ স্বীকৃতি ভাষা স্বীকৃতিপ্ৰদ্ধ ভাষা আছে আমাৰ বাইছটা বি নম্বৰটো ইয়াত শুদ্ধ ষোল্ল নম্বৰ প্ৰশ্ন তেলেংগানা ৰাজ্যৰ ৰাজধানী হ'ল পানাজী জয়পুৰ চেন্নাই হায়দৰাবাদ তেলেংগানা ৰাজ্যৰ ৰাজধানী হ'ল হায়দৰাবাদ ইয়াত ডি টো শুদ্ধ সোতৰ নম্বৰ প্ৰশ্ন তলৰ কোনখন ৰাজ্যত লো লিখা উদ্যোগ নাই অপশ্যন ডি আছে বিহাৰ অসম ঝাৰখণ্ড পশ্চিমবংগ লো লিখা উদ্যোগ কোনখনৰ নাই হ'ব আমাৰ অসম বি টো ইয়াত শুদ্ধ ওঠৰ নম্বৰ প্ৰশ্ন সাৰ উদ্যোগৰ কেঁচা মাল হ'ল কয়লা প্ৰাকৃতিক গেছ চূণশীল পানী সাৰ উদ্যোগৰ কেঁচা মাল হ'ল প্ৰাকৃতিক গেছ ইয়াত বি টো শুদ্ধ ঊনৈছ নম্বৰ প্ৰশ্ন দুহেজাৰ ন চনত তলৰ কোনখন আইন প্ৰণয়ন কৰা হৈছিল শিশু শ্ৰমিক আইন বন্যপ্ৰাণী সংৰক্ষণ আইন তথ্য জনাৰ অধিকাৰ আইন শিক্ষাৰ অধিকাৰ আইন দুহেজাৰ ন চনত শিক্ষাৰ অধিকাৰ আইন প্ৰণয়ন কৰা হৈছিল ইয়াত ডিটো ইয়াত শুদ্ধ শিক্ষাৰ অধিকাৰ আইন বিশ্ব বন্যপ্ৰাণী সপ্তাহ কোনটো মাহৰ প্ৰথম সপ্তাহত পালন কৰা হয় আগষ্ট অক্টোবৰ জুলাই মে' বিশ্ব বন্যপ্ৰাণী সপ্তাহ অক্টোবৰ মাহৰ প্ৰথম সপ্তাহটো পালন কৰা হয় বিটো ইয়াত শুদ্ধ তলৰ কোন কোনখন ৰাষ্ট্ৰীয় উদ্যান পখিলাৰ বাবে বিখ্যাত অপশ্যন দি আছে ৰায়মনা ওৰাং নামেৰি কাজিৰঙা শুদ্ধটো হ'ল আমাৰ ৰায়মনা ৰায়মনীয়া ৰাষ্ট্ৰীয় উদ্যান পখিলাৰ বাবে বিখ্যাত